হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোকৰ সকলোকে মোৰ ইউটিউব চেনেলকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই জিম আহি পালোঁ, এতিয়া জিমৰ টিপছো অলপ দেখাবলৈ আপোনালোক চেষ্টা কৰিম। আজি আমাৰ চেষ্ট আছে ন, বুকু মাৰিম, বুকু, এই বুকুখন মাৰিম, আজি ফুলাই দিম এনেকৈ। আপোনালোকে অকণমান টিপছো চাব, আহক ভিডিওটো উপভোগ কৰক। গাইজ, ভিডিওটো কেনে পালে চাব। ভিডিওটো আজি বেছি দীঘলকৈ বনোৱা নাই, আজি চেছ মাৰিছিলোঁ,
ভিডিওটো বেছি বনোৱা নাই আকৌ দেই। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব। আজি ভিডিওটো বেছি দীঘল নকৰোঁ, ইমানতে ব্লগটো সামৰিছোঁ। ওকে, গুড।